গুরু ব্রহ্মা গুরু বিষ্ণু গুরুদেব মহেশ্বর গুরু সাক্ষাৎ পরম ব্রহ্ম তস্मै শ্রী গুরুবে নমঃ তস্मै শ্রী গুরুবে নমঃ তস্मै শ্রী গুরুবে নমঃ তস্मै শ্রী গুরুবে নমঃ ব্রহ্মাদি করি জীব যত রাম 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 মায়া যাবা যে আশ্রয় ভূতি যাই তুমি হে চৈতন্য সদাতন রাম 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 আমি অচেতন নিউপ নাথ জগাই আমি অচেতন নিউপ নাথ জগাই সৃষ্টিকৰ্তা আৰু প্ৰলয়ৰ গৰাকী বুজা নাই মই চিন্তাৰ ঘোৰ তমসাত পৰি কিয় আজি মেঘাচ্ছন্ন উভয়ে মন বুজা নাই মই বিধাতাৰ মানৱ পথত উদ্ভাসিত হ'ব নেকি সৃষ্টিৰ কোনো এক নতুন পাতনি বুজা নাই এতিয়াও সংসাৰৰ অদৃশ্যয়ে নতুন কি আঁচনি তৰিছে কিম্বা প্ৰলয়ৰ এক নতুন সূচনা পিয়ে বিশ্ব চকুৰি ব্ৰহ্মাণ্ডৰ সৃষ্টি স্থিতি প্ৰলয়ৰ যিজনা নিজেই গৰাকী যিজনৰ ইচ্ছাতে মাথো এক নিমিষতে কোটি কোটি ব্ৰহ্মাণ্ডৰ স্বজন
স্খলন কোৱা প্ৰভু ইনো বাৰু কেনে পৰিহাস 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 নহয় প্ৰিয়তমা যদিও ঘূৰিছে বিশ্ব আমাৰ ঈশ্বতে অবিৰাম অনন্ত গতিত তথাপিও স্বস্থানে স্বকৰ্মে উপবিষ্ট হৈ সৃষ্টিকৰ্তা আৰু প্ৰলয়ৰ গৰাকীসকলে অহৰ্নিশে সম্বাদিছে নিজৰ কৰ্তব্য কোৱা হেৰা বিধাতা কোৱা হেৰা প্ৰলয়ৰ গৰাকী কিহৰ সূচনা হ'ব আজি এই বিশ্ব ব্ৰহ্মাণ্ডত ৰবানী অনন্ত অক্ষয় যি শক্তিৰ বলত সৃষ্টি স্থিতি আৰু প্ৰলয়ৰ গতিলীন হৈছে আৰু যি শক্তি কোটি কোটি যুগৰ অনন্ত যি শক্তি গণ্যালৈ পাৰি দিছে ব্ৰহ্মাণ্ডক অনন্তকাললৈ সেই শক্তিৰ আজি লেখমান ঘটিছে বিভ্ৰাট অবিনাশী অক্ষয় এক ভাৰসাম্য সেই শক্তিৰ এক বিভ্ৰাটত ক্ষুদ্ৰ হক বৰ হক এক মহাপ্ৰলয়ৰ ঘটিব সূচনা যিমানেই গুৰুত্ব নহওক সৃষ্টিৰ নিয়ম আৰু যিমানেই গুৰুত্ব নহওক চেষ্টাৰ বিধান বিভ্ৰাট বিভ্ৰাট এক পলকত কালৰূপী গুৰুত্ব শক্তিৰ এক মূৰ্ছাত সৃষ্টি হ'ব পাৰে মহাপ্ৰলয় জানো পলৰেশ্বৰ কোৱাইবে ঘটে কি বিভ্ৰাট কৰিছা কি ধ্বংসৰ ৰাচনি সৃষ্টিৰ স্থিতি ধ্বংসৰ সকলো আঁচনি ভাৰসাম্য শক্তিৰ সকলো বিধান তোমাৰ ইচ্ছাতে হয় ইচ্ছাময় বিধাতাৰ অপূৰ্ব সৃষ্টিত প্ৰলয়ৰ অক্ষয় শক্তিৰ যদি হয় প্ৰয়োজন যদি ইচ্ছা তব কাৰ্যকৰী সৃষ্টি হ'ব পাৰে ধ্বংসৰ প্ৰলয় এটি পলকতে আজি চক্ৰপাণী ধৰিত্ৰীত যি ঘটিছে বিভ্ৰাট সৃষ্টিকৰ্তাই নিজ মুখে কৰিব ব্যক্ত আৰু তাৰ পিছত কৰা হ'ব যথাযোগ্য ধ্বংসৰ আঁচনি আজি চক্ৰপাণী যি বিভ্ৰাট ঘটিছে সৃষ্টিত ধৰিত্ৰীয়ে নিজ মুখে কৰিব ব্যক্ত প্ৰভু বিধাতাই কৃপা কৰি কৌশলী সৃষ্টিৰে উজ্বলাই বক্ষমূৰ ফুলালে গৌৰৱ ফুল তাকে লৈ আনন্দত উল্লাসিত হৈ পালি আছো তোমাৰ বিধান কিন্তু আজি দ্বাপৰৰ শেষ ফালে কলিৰ আগত
নাশ হৈছে ধৰ্ম কৰ্ম, নাশ হৈছে গৰ্ভছত্ৰ, নিৰীহ প্ৰজাৰ। হে প্ৰভু, তুমি মাতা, তুমি পিতা, তুমি সেইগৰাকী। মাগিছো পবিত্ৰ চিত্ৰে, দিয়া সমুচিত মোক উদ্ধাৰৰ পথ। জয় গোবিন্দ নারায়ণ রাম কে হরি রাম কে হরি নারায়ণে নারায়ণে নারায়ণ। পরমে কৃপা বলে বলিয়ান হই, কৌতি কৌতি জন্মরে ফলে রেহে মোর হৃদয়রে ধন। ব্রহ্মা বিষ্ণু আর রুদ্রবী তুমি নারায়ণ। হে আদ্যস্বরূপা লক্ষ্মী আত্মীয়, সকলোকে একেলগে পালো দৰ্শন। মহাপুণ্য লভিৰ দৰ্শন। আহা মোৰ মহাভক্ত, ভকতি প্ৰেমৰ ৰেবে জুৰুৱা হৃদয়। এ মোৰ প্ৰাণী গোপাল, দীনবন্ধু নারায়ণ। এ মোৰ প্ৰাণী গোপাল, দীনবন্ধু নারায়ণ। নারায়ণ নারায়ণ নারায়ণ। দেৱঋষি, প্ৰভু সম্প্ৰতি ব্ৰহ্মাণ্ডৰ কল্যাণৰ আপেক্ষে গুৰুত্বৰ কৰ্তব্য একে সাধিবৰ হেতু তোমালোক সকলোৰে হব প্ৰয়োজন। নারায়ণ নারায়ণ। গুরুত্ব কর্তব্য প্রভু, আমার নাকি হব প্রয়োজন। প্রভু নকলে বুঝিব পাৰিছো, ধৰিত্ৰীক এখন মুখত দেখি ভয় হাৰি দুখ হাৰি কলংক মোচনকাৰী হে প্ৰভু চক্ৰপ্ৰাণী। মহাবলী অত্যাচাৰতে দুৰ্জনজনৰ শোষণত আজি মেদিনী অস্থিৰ প্ৰায়, ধ্বংস প্ৰায়, লুপ্ত প্ৰায় শ্যামল ধরেনি। প্রভু করা এটি উচিত বিধান। প্রভু তুমি বিনে আছে করে নাখিব ধর্মকে। নিশ্চয় দেৱঋষি। প্রভু মায়া, যুগ মায়া,
প্ৰণিপাত প্ৰভু চক্ৰপাণি, শুনোৱা আদেশ প্ৰভু, আজ্ঞাবাহী ভিক্ত আমি তজু চৰণত। তোমাৰ আজ্ঞাতে প্ৰভু ভমি ভমি বিশ্বৰ চৰাচৰ, পালি আছো তোমাৰেই বিধান। মায়াৰ পাশেৰে বান্ধি সকলোকে কৰি আছো তোমাৰেই অধীন। কোৱা এবে প্ৰভু, কিবা কাৰ্য কৰিম সাধন। শুনা মোৰ অংশগণ, শুনা মোৰ ভক্তগণ, যি মহাভাৰলৈ ধৰিত্ৰী আজি মহাভিত্ত ধ্বংসমুখী হৈ উদ্ধাৰৰ পথ হেতু কৰিছে বন্দনা। দূৰ কৰি সেই মহাভাৰ ছিন্ন কৰি দুখৰ বন্ধন, অধৰ্মক বিনাশ কৰি ধৰ্ম ৰক্ষাৰ হেতু নিজ অংশে নিজেই মই লম অৱতাৰ। মহাপাপী অত্যাচাৰী দুৰ্জনজনক নিজেই মই কৰিম সংহাৰ। নারায়ণে ভকতৰ খাদ হেতু যুগে যুগে লয় অৱতাৰ। যুগে যুগে লয় অৱতার। নারায়ণে নারায়ণে নারায়ণ। শুনা মোৰ মনোভাৱ, পুণ্যভূমি ভাৰত ভূমিত বসুদেৱ শ্ৰীমন্তৰ গৃহে নিজ কাৰ্য সাধনৰ হেতু নিজেই মই জন্ম লম। নিজ স্থানে নিজ অংশে সকলোৱে গৈ মোক কৰিবা সহায়। সকলো দেৱতা গৈ জন্ম লব গোকুলত, গোপ শিশুৰূপে। আৰু যত আছে দেৱবালা জন্মিব বকুলত, মহাভক্তা গোপীসৱ হৈ। আৰু মই প্ৰভু তুমি প্ৰিয়তমা, তুমি হবা মহাসতী ৰাধিকা সুন্দৰী। সেয়ে হব প্ৰভু। দেখুৱাই তাতে মোৰ মহালীলা ভকতি প্ৰেমৰ। উদ্ধাৰিম বসুন্ধৰা অধৰ্ম বিনাশী, পুণ্য ধাম কৰিম প্ৰতিষ্ঠা। जरा ही धर्मस्य ग्लानि भवति भारत, अद्भुतान् अधर्मस्य तदात्मानं सृजमः परित्राणाय
साधुरं विनाशाय सदुष्कृतं धर्म संस्थापनार्थाय संभवामि युगे युगे संभवामि युगे